খাতিৰ নকৰো বুলি মোক পৃথিৱীৰ ঠিকনা দিয়া মানুহজন আছিল জুবিন দা। আচলতে এই নামি অহা বাৰিষাৰ বৰষুণ জাকো হ'ব পাৰে জুবিন গাৰ্গ, যাৰ এমুঠি স্পৰ্শত হৃদয় সাত পৰে, মেঘৰ মাদলত শব্দৰ জংকাৰ উঠে। জয় আই অসম বুলি চিঞৰ এটা মাৰিলে ৰণৰংকা বজাবলৈ দৌৰি অহা এজাক প্ৰজন্মৰ কণ্ঠ হ'ব পাৰে জুবিন গাৰ্গ। পিছে তহঁতৰ সেইজনচোন সদায় বিতৰ্কতেই থাকে, টিভি কাগজে পত্ৰ এতিয়াচোন বিতৰ্ক চলিয়ে থাকে। আচলতে বিতৰ্ক থাকিলেও নিজ অদ্বিতীয় প্ৰতিভাৰে স্বীকৃত তুমি, সমালোচনা থাকিলেও চৌদিশে আলোচনাৰে উজ্জীৱিতও তুমি। নাজানো আমি যুক্তিৰ কথা, নুবুজো আমি বুদ্ধিজীৱীৰ ভাষা। হাজাৰজনে পালেও বেয়া, লাখৰ ঘৰত তোমাৰ জনপ্ৰিয়তা, আৰু কোনোবাই কলেও তোমাক বেয়া, আমিতো চিঞৰিম সদায় জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা। গোটেই জীৱনটো এনেকুৱা ধুমুহাৰ খাপে মোৰ বহু যুগৰে নাচো